মই অনুষ্ঠান আৰম্ভ কৰিবলৈ বিচাৰিছো মই প্ৰথমে সিংহল সলিহাৰ ওচৰলৈ যাবলৈ বিচাৰিছো সিংহল সলিহা আপোনালোকে ইতিমধ্যে উল্লেখ কৰিছে যে আকৌ এবাৰ কা আন্দোলন হ'ব কা আন্দোলন কৰিবলৈ আপোনালোক আকৌ এবাৰ বদ্ধ পৰিকৰ গতিকে মোৰ প্ৰশ্নটো হৈছে যে কা গৃহীত হৈছে বিধি এতিয়া প্ৰস্তুত হৈ আছে এতিয়া কা যেহেতু আইন হিচাপে বলবৎ হ'বলৈ গৈ আছে তাৰ পাছত কা আন্দোলন কৰি বা আপোনালোকে যেনে ধৰণে আন্দোলন কৰিম বুলি ইতিমধ্যে উল্লেখ কৰিছে সেই আন্দোলনৰ পৰা কি লাভালাভ হ'ব বা আপোনাৰ প্ৰথম প্ৰতিক্ৰিয়া মন্তব্য কি হ'ব নহয় লাভ লোকচানৰ কথাটো নাই এটো গণতন্ত্ৰই আমাক অধিকাৰ দিছে আমি প্ৰতিবাদ কৰিম হা আৰু ইয়াৰ আগৰবাৰ 2019 চনৰ কা আন্দোলনটোত আমি কিছুমান চৰকাৰী এজেণ্ট আন্দোলনত ভৰাই আন্দোলন নিষেধ কৰা হ'ল আৰু সেই বিষয়ে অসমৰ জনগণে দেখি আছে আৰু কা আহিলে অসমত অসমীয়া ভাষাটো সংখ্যালঘুত পৰিণত হ'ব আমি কৈছোঁ যে কা আহক কাখন ভাৰতবৰ্ষত বাকী ৰাজ্যবিলাকত কৰক কিন্তু উত্তৰ পূৰ্বাঞ্চলত নহয় ইতিমধ্যে আমি বিদেশী বুজা লৈ আছোঁ আৰু আমি সেইকাৰণে যদি আমি নিজৰ মুখৰ মাত খাৰ বচাবৰ কাৰণে এখন সংগ্ৰাম কৰিবলগীয়া পুনৰবাৰ কৰিব লাগিব কিন্তু এইটো কথাও সত্য যে 2019 আমি হাৰিছোঁ পৰাজয় আমি স্বীকাৰ কৰিছোঁ আমি অনুৰোধ কৰিম ছাত্ৰ সমাজক এতিয়া কিছুমান সংগঠনে নেতৃত্ব মানে ক্ৰেডিট ল'বলৈ গৈ আছে যে কা আন্দোলন আমি কৰিছিলোঁ নহয় কা আন্দোলন অসমৰ ছাত্ৰ সমাজে কৰিছিলে আৰু ছাত্ৰ সমাজৰ সেই আন্দোলনক পিছলে হাইজেক কৰা হৈছে এই কথাবিলাক স্পষ্ট কথা কোনে ক'ত 16 কোটি টকা লৈ কোনে কি কৰিছে এইবোৰ কথা আমি জানো আৰু সেইকাৰণে আমি স্পষ্টকৈ কৈছোঁ যে কাখন অসমত নেলাগে যদি ইমানেই নৰেন্দ্ৰ মোদীৰ হিন্দু মানুহৰ প্ৰতি প্ৰেম আছে গোটেই হিন্দু বাংলাদেশীখিনিক লৈ গৈ গুজৰাটক সংস্থাপন দিয়ক তাত আমাক ক'বলগীয়া একো নাই আমি সহায়হে কৰিম আজি উজনি অসমৰ জনগাঁথনি সলনি হৈছে নামনি অসমত ইতিমধ্যে সলনি হৈ গ'ল আজি হিন্দু বঙালী ভোট আজি যোৰহাটত 20-22 হাজাৰ হ'ল ডিব্ৰুগড়ত 70 হাজাৰ হ'ল এইবোৰ মানুহ ক'ৰ পৰা আহি আছে প্ৰশ্ন আছে আজি হিমন্ত বিশ্ব শৰ্মা অসমৰ মুখ্যমন্ত্ৰী হৈ আছে এজন খিলঞ্জীয়া মানুহে মুখ্যমন্ত্ৰী হৈ আছে কিন্তু এইটো গতিত থাকিলে আৰু 20-30 বছৰ পিছত অসমত খিলঞ্জীয়া মানুহ এজন মুখ্যমন্ত্ৰী হোৱাটো বাদ দিয়ক MLA খেলিবলৈ সাহস কৰিব নোৱাৰা অৱস্থা হ'ব শৃংখল চলিহা যিহেতু ইতিমধ্যে আপুনি ইতিমধ্যেই গম পায় বা অসমবাসীয়ে ইতিমধ্যেই গম পায় যে যোৱাবাৰ আন্দোলন কৰাৰ পাছত সম্পূৰ্ণ আচলতে অসমবাসীয়ে কাৰ বিপক্ষে স্থিতি লৈছিল কিন্তু তাৰ পাছতো চৰকাৰ এক প্ৰকাৰ আকুৰগু স্থিতিত আছিল আৰু আজিও সেই পৰিৱেশেই আছে বৰ্তমান বাজেট অধিৱেশন যিহেতু চলি আছে তাতেই এক প্ৰকাৰ এই আইনখন বলবৎ কৰিবৰ কাৰণে ৰুল যিহেতু ফ্ৰেম হৈছে গতিকে তাৰ কাৰণে সকলোবিলাক তেওঁলোকে প্ৰস্তুতি ইতিমধ্যে আৰম্ভ কৰিছে সেয়া চলি আছে যদি সেয়া হয় তেনেহ'লে আন্দোলনে কেনেধৰণৰ আচলতে প্ৰভাৱ বা ফলাফল আন্দোলনে কেনেধৰণৰ আনিব চেষ্টা কৰিম আন্দোলনৰ ফলাফল দিবলৈতো অসমৰ জনগণে কৰিব আচলতে আমি কৰা কথা নহয় অসমৰ ছাত্ৰ সমাজে ইয়াৰ নেতৃত্ব লোৱাটো আমি বিচাৰোঁ আৰু এটা কথা আমি স্পষ্ট আজি আপোনালোকে পাতি আছে কোন কোন বিক্ৰী হৈ গ'ল এতিয়া কোন কোন বিক্ৰী নাই হোৱা আমি তেওঁলোকৰ কথাও পাতিব লাগিব আমিবোৰ বিক্ৰী হোৱা নাই লুৰিন্দা বিক্ৰী হোৱা নাই ৰাজুদা বিক্ৰী হোৱা নাই বিদ্যুৎ বিক্ৰী হোৱা নাই মানস ৰবীন বিক্ৰী হোৱা নাই বিক্ৰী নোহোৱা মানুহ অলপতো আছে আপুনি 16 কোটিৰ কথা কৈছে আপুনি 16 কোটিৰ কথা কৈছে 16 কোটি কোনোবাই মনে মনে ল'লে বুলি আপুনি উল্লেখ কৰিছে আপুনি কাৰ প্ৰসংগ উল্লেখ কৰিবলৈ বিচাৰিছে আচলতে নাই এইটো এতিয়া মই নাম নকওঁ হা যিহেতু মই যেতিয়া পুৰা সকলো তথ্যৰ প্ৰমাণ পাম প্ৰমাণ অলৰেডি আছে খালি অকণমান মই আপোনালোকক যেতিয়া গোটেইখিনি পাম মই সময়ত এইখিনি ক'ম মই সেইদিনাও এটা ইণ্টাৰভিউত কৈছোঁ মই এইখিনি সময়ত ক'ম কিন্তু এটা কথা স্পষ্ট অসমৰ মানুহৰ স্বাভিমান আছে অসমীয়া এটা সৌজ্যবীজ্যৰে মহীয়ান জাতি আৰু এই জাতিটোৱে কেতিয়াও নিজৰ মুখৰ মাত খাৰ হেৰুৱাব নিবিচাৰে আৰু কোনো জাতিয়ে নিজৰ মুখৰ মাত খাৰ হেৰুৱাব নিবিচাৰে আৰু যদি কা আহে অসমৰ মাতৃভাষা আৰু 10 বছৰ 15 বছৰ 20 বছৰ পিছত বেংগলী হ'বলৈ গৈ আছে সেইটো একদম স্পষ্ট কথা ঠিক আছে শৃংখল আপোনাৰ চেঞ্চাৰ চলেতো আমাৰ দিগদাৰে আছে আমি সংখ্যালঘুত পৰিণত হ'ম হয় ঠিক আছে শৃংখল আপুনি লাইনত থাকক আপোনাৰ ওচৰলৈ আকৌ যাম আমি এবাৰ মই বিদ্যুৎ আপোনাৰ ওচৰলৈ আহিবলৈ বিচাৰিছোঁ যিহেতু আৰু দুদিন আগতে আমি সেই পৰিৱেশটো দেখিছিলোঁ যে বহুকেইজন আপোনালোকৰ নেতাক গ্ৰেপ্তাৰ কৰা হৈছিল কা আন্দোলন তেওঁলোকে কৰিছিল তেওঁলোকক গ্ৰেপ্তাৰ কৰা হৈছিল এতিয়া বৰ্তমান মুহূৰ্তৰ পৰিৱেশ কেনেকুৱা ধৰণৰ হৈ আছে কি কি সলনি হ'ল কাৰ পাছৰ পৰিৱেশ সকলোৱে দেখা পাইছে এই আটাইখিনিক লৈ আপুনি কি ক'বলৈ বিচাৰিব ধন্যবাদ মই প্ৰথমতে ক'ব বিচাৰিছোঁ যে কা আন্দোলনটো শেষ হৈ গ'ল সেই কথাটো আমি কেতিয়াও বিশ্বাস নকৰোঁ কাৰণ আপোনালোকে জানে যে প্ৰথম কথা আন্দোলনটোৰ অন্যতম এগৰাকী আগশাৰীৰ নেতা যোনে
নেতৃত্ব প্ৰদান কৰিছিল সেই সময়ৰ আমাৰ মুখ্য উপদেষ্টা অখিল গগৈ ডাঙৰিয়া তেখেতক কা আন্দোলনৰ ঠিক যেতিয়া আন্দোলনৰ পিক টাইমটোতে তেখেতক গ্ৰেপ্তাৰ কৰিলে আৰু গ্ৰেপ্তাৰ কৰি তেওঁৰ ওপৰত NIA লগাই দিলে NSA লগাই দিলে লগাই দিয়া পাছত প্ৰায় দুটা বছৰৰ কাৰণে তেখেতক বন্দী কৰিলে তাৰপিছত আমাৰ ধৈৰ্য কোৱৰ মানস কোৱৰ বিতু সোণোৱাল আৰু আমাক আৰু আমাৰ বিভিন্ন কৃষক মুক্তি সংগ্ৰাম সমিতিক মোটামুটি এটা পৰ্যায়ত নিষিদ্ধ ঘোষিত সংগঠনৰ দৰে কৰি দিলে তাৰপাছত আপোনালোকে জানে যে কৰোণা আহিলে কৰোণা অহাৰ পাছত লকডাউন গোটেই পৰিৱেশটো এটা বেলেগ ধৰণৰ এটা পৰিস্থিতিগত কাৰণ হ'ল তাৰপাছত যদি আপোনালোকে চাই যে গোটেই আন্দোলনটো তেওঁলোকে কৰোণাৰ লকডাউনৰ পাছৰ পৰা আচলতে তেওঁলোকে ইয়াৰ সুযোগ ল'লে আৰু একাংশ নেতাক সেয়া শৃংখল চলি হওক আছে তাত বা বিভিন্ন নেতাক যিসকলে সঁচা অৰ্থত আজিৰ দিনটোত অন্ততঃ ৰাইজে গম পাইছে যে কোনবিলাকে সঁচা অৰ্থত আন্দোলন কৰিছিলে বা ছাত্ৰ সমাজকো তেওঁলোকে বিভিন্ন ধৰণে টাৰ্গেট কৰি ল'লে মারপিট করলে দিসপুরত গতিকে এই গোটেই কথাখিনি করে তেওঁলোকে এটা পর্যায়ত গোটেই সুযোগ লৈ তেওঁলোকে কিছু আগবহাই নিলে তারপর আপনাদের দেখে যে যেহেতু সুপ্রিম কোর্টত গোটেই বিচারাধীন হয়ে আছে বিষয়টো সেই কারণে আসলে কিছু পরিমাণে আন্দোলনটা স্তিমিত হয়ে আছে কিন্তু মই এটা কথা আপুনি ইতিমধ্যে উল্লেখ করেছে আপনাদের গৌরবেরে কব পাৰো যে যি সময়ত আমার দীপাঙ্কর নাথর দরে দালাল মই আজি অন রেকর্ড কৈছো এইবিলাক হৈছে দালাল আৰু প্ৰকাশ দাস এনেকুৱা দালালবিলাকক বিজেপিয়ে ভাবিছে যে আমি এনেকুৱা লুলুপ দৃষ্টিৰ লুভিয়াবিলাকক আমাৰ দললৈ লৈ আনো আৰু আনসকলক আমি ভয় দেখুৱাওঁ কোনোবাই ফেচবুকত কমেণ্ট লিখিলে জেলত কবিতা আবৃত্তি কৰিলে জেলত চৰকাৰৰ বিৰুদ্ধে বাটৰ নাট কৰিলে জেলত এনেকুৱা পৰিৱেশ এটা এনকাউণ্টাৰ আজি দীৰ্ঘদিনৰ পৰা তেওঁলোকে এই পৰিৱেশ এটা ৰচনা কৰিছে আৰু লুভিয়াসকলক দীপাংকৰ নাথৰ প্ৰকাশ দাসৰ দৰে লুভিয়া দালালবিলাকক লৈ লৈছে আৰু তেওঁলোকে ভাবিছে যে আমি এতিয়া আৰু আমাৰ মতে চলিব আমি কা বলবত কৰিম পৃথিৱীত কোনো শক্তি নাই আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে কথাই কথাই কয় যে তিনি বছৰ আন্দোলন নাই আৰু আন্দোলন নহয় মোৰ দিনত গতিকে সেই সময়ত 30 জানুৱাৰী দিনাখন মই আজি তেওঁলোকৰ নামটো ল'ব নামকেইটা ল'ব বিচাৰিছোঁ 30 জানুৱাৰী দিনাখন আমাৰ 6জনকৈ যোদ্ধা বীৰ যোদ্ধা যিসকলে 2019 চনৰ 9 ফেব্ৰুৱাৰী তাৰিখে ডিচেম্বৰ মাহত পিক টাইমত গোটেই আন্দোলনটো চলিছিলে কিন্তু 9 ফেব্ৰুৱাৰী তাৰিখে তেখেতলোকে প্ৰধানমন্ত্ৰী যেতিয়া অসমলৈ আহিছিলে আৰু তেওঁ এখন জনসভাত ভাগ ল'বলৈ উত্তৰ গুৱাহাটীলৈ গৈছিলে সেই 6জন ব্যক্তিয়ে প্ৰতিবাদ সাব্যস্ত কৰিছিলে দিছপুৰত আৰু সেই কেইজনক তেতিয়াই আক্ৰোশমূলকভাৱে গোচৰ ৰুজু কৰিছিলে তেওঁলোকে স্পষ্টভাৱে কৈছিলে আমি কা নামানো প্ৰতিবাদ সাব্যস্ত কৰিছিলে আৰু সেই সময়ত এই 6জন ব্যক্তিক যে তেওঁলোকে গোচৰ ৰুজু কৰিছিলে চৰকাৰে আক্ৰোশমূলকভাৱে সেই 6জনে এতিয়া পৰহি দিনাখন তেওঁলোক জেললৈ গৈছে তেওঁলোকৰ হাতত অজস্ৰ তেওঁলোকে আপোচ কৰিবৰ কাৰণে তেওঁলোকৰ হাতত অপশ্যন আছিলে তেওঁলোকে ইচ্ছা কৰাহেঁতেন পুলিচৰ আগত যদি কৈ দিলেহেঁতেন যে আমাক কোনোবাই উচতাই দিছে আমি নিজে কৰা নাই তেওঁলোকে মুক্তি পালেহেঁতেন বা আদালততো তেওঁলোকে পালেহেঁতেন কিন্তু হাঁহি হাঁহি আজি মই আজি জেলৰ পৰা আহিছোঁ তেওঁলোকৰ লগত কথা পাতি তেওঁলোকে কৈছে আমাৰ কোনো আপচোচ নাই হাঁহি হাঁহি কৈছে যে আমি আমি কেতিয়াও আপোচ নকৰোঁ আমাৰ এইটো আদৰ্শ গতিকে আমি অসমৰ মানুহক আপোনালোকে ক'ব যে আমি চিৰদিন জেলত থাকিম লাগিলে কেতিয়াও দীপাংকৰ দাসৰ দীপাংকৰ নাথৰ প্ৰকাশ দাসৰ নিচিনা দালালি নকৰোঁ গতিকে মই আপোনালোকৰ জৰিয়তে অসমবাসী ৰাইজক জনাব বিচাৰিছোঁ যে কিছু লোকক যে চৰকাৰে এনেকুৱা এটা পৰিৱেশ সৃষ্টি কৰিছে আন্দোলন নহ'ব নেকি আৰু কা বলবৎ কৰি দিলে প্ৰতিৰোধ সংগ্ৰাম নহ'ব নেকি আৰু গতিকে এই 6জন পৃথিৰাজ দলে প্ৰদীপ নাৰ্জাৰী প্ৰভাত চেতিয়া অভয় দে হৰমুজ আলী আৰু নুরুল ইসলাম এই 6জন ব্যক্তির দরে আৰু বহু ব্যক্তি আছে যিসকলে এতিয়া আপোচ কৰা নাই আৰু আমি কেতিয়াও আপোচ কৰা নাই আমি জীৱন দি হলেও কাখন আমি ৰাখিম কিয় ৰাখিম কা কিমান ভয়াবহ ইতিমধ্যে অসমৰ ৰাইজে জানে গতিকে কোনো কাৰণত আমি কাখন মানি নলওঁ স্পষ্ট কথা আমি যে আপোচ নকৰোঁ একে সময়তে দালালকেইজনে বিজেপিত জইন কৰা সময়তে আমাৰ মানুহ যে জেলত গৈছে আছে যে সংবিধান সংশোধন কৰি হলেও মানি ল'ব শাসকীয় দলটোৱে নহয় সংবিধান সংশোধন কৰিব লাগিব বা যিকোনো যিয়ে নকওক লাগিব আমাৰ অসমৰ অসমৰ অস্তিত্বৰ প্ৰশ্ন অসমৰ ভাষাৰ প্ৰশ্ন আৰু সুপ্ৰিম কোৰ্টে এতিয়ালৈকে কা বলবৎ কৰক বুলি চৰকাৰকতো কোৱা নাই সুপ্ৰিম কোৰ্টৰ বিচাৰাধীন এটা বিষয় এই সময়ত তেওঁলোকে কথাই ক'ব নোৱাৰে তাৰপিছত গাৰ জোৰেৰে যিবিলাক কথা কৈছে এই কথা বতৰাবিলাক সুপ্ৰিম কোৰ্টৰ কেনেকুৱা ধৰণে ৰাইজে চাই আছে কেনেকৈ আদালতৰ